নমস্কার ইনিউজেনে সময় দৰ্শকলৈ স্বাগতম জনাইছো সুৰেশ মানিখা সময় মুহূৰ্ত জনাব লৈছো ৰাজনৈতিক প্ৰেক্ষাপটৰ অন্য এক খবৰ উপৰাষ্ট্ৰপতি হোৱাৰ পথত জগদীশ ধনখড় আৰু ইতিমধ্যে বিজেপিয়ে নিশ্চিত কৰিছে দেশৰ উপৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থী নাম আৰু ইতিমধ্যে বিজেপিৰ প্ৰাৰ্থী হিচাপে জগদীশ ধনখড়ৰ মনোনয়ন দাখিল কৰাবলৈ জানিব পৰা গৈছে এই মুহূৰ্তত জনাইছো এই খবৰ যে উপৰাষ্ট্ৰপতি হোৱাৰ পথত আগবাঢ়িছে জগদীশ ধনখড় এই মুহূৰ্তত জনাইছো এই খবৰ যে জগদীশ ধনখড়ে ইতিমধ্যে আগবাঢ়িছে উপৰাষ্ট্ৰপতি হোৱাৰ পথত আৰু বিজেপিয়ে নিশ্চিত কৰিছে উপৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থীৰ নাম এই মুহূৰ্তত জনাইছো এই খবৰ যে ইতিমধ্যে বিজেপিৰ প্ৰাৰ্থী হিচাপে জগদীশ ধনখড়ৰ মনোনয়নো দাখিল কৰা বুলি জানিব পৰা গৈছে দেশৰ পৰৱৰ্তী উপৰাষ্ট্ৰপতি পদৰ বাবে বিজেপিৰ প্ৰাৰ্থী হিচাপে জগদীশ ধনখড়ৰ মনোনয়ন দাখিল কৰা হৈছে আৰু প্ৰাক্তন সাংসদ বিধায়ক তথা ৰাজ্যপাল ধনখড়ে উপৰাষ্ট্ৰপতি হোৱাৰ পথত আগবঢ়া বুলি জানিব পৰা গৈছে আৰু ইতিমধ্যে বিজেপিয়ে মনোনীত কৰিছে বিজেপিয়ে মনোনীত কৰা প্ৰাৰ্থীয়েই দেশৰ পৰৱৰ্তী উপৰাষ্ট্ৰপতি হোৱাৰ পথত আগবঢ়া দেখিবলৈ পোৱা গৈছে দেশৰ সাংসদসকলে ভোট দি জয়যুক্ত কৰে দেশৰ উপৰাষ্ট্ৰপতিসমূহক আৰু লোকসভাৰ লগতে ৰাজ্যসভাৰ বিজেপি দলৰ একক সংখ্যাগৰিষ্ঠ থকা বাবেই বৰ্তমান এক প্ৰকাৰ নিশ্চিত হৈ পৰিছে জগদীশ ধনখড়ৰ বিজয়ৰ কথা আৰু পূৰ্বে উপৰাষ্ট্ৰপতিৰ বেতন আছিল 1,25,000 টকা আৰু বৰ্তমান এই মাহিলী বেতন বৃদ্ধি হৈ 25,00,000 টকা হৈছেগৈ বৰ্তমান এই মাহিলী বেতন বৃদ্ধি হৈ 5,00,000 টকা হৈছে বুলি জানিব পৰা গৈছে আৰু মাহিলী বেতনৰ উপৰিও উপৰাষ্ট্ৰপতিয়ে আন আন বহুতো সা সুবিধা লাভ কৰে তেওঁৰ বাসগৃহ পৰিবহণ চিকিৎসা সংক্ৰান্তীয় সকলো ধৰণৰ খৰচ কেন্দ্ৰ চৰকাৰে বহন কৰে বুলি জানিব পৰা গৈছে আৰু কেতিয়াবা যদি উপৰাষ্ট্ৰপতিয়ে ৰাষ্ট্ৰপতিৰ হৈ কাম কৰিবলগীয়া হয় তেতিয়া উপৰাষ্ট্ৰপতিয়ে সা সুবিধা আৰু দৰমহা ৰাষ্ট্ৰপতিৰ সমানেই লাভ কৰে বুলি জানিব পৰা যায় লগতে অৱসৰ লাভ কৰাৰ পাছতো উপৰাষ্ট্ৰপতিয়ে প্ৰতি মাহে 2,00,000 টকাকৈ পেঞ্চন লাভ কৰে আনহাতে ৰাষ্ট্ৰপতি উপৰাষ্ট্ৰপতি আৰু ৰাজ্যপালৰ তুলনাত প্ৰধানমন্ত্ৰীৰ দৰমহা যথেষ্টই কম আৰু প্ৰধানমন্ত্ৰীৰ দৰমহা এজন সাংসদৰ সমপৰ্যায়ৰ আনহাতে প্ৰতি বছৰৰ অন্তত পৰিৱৰ্তন হয় তেওঁলোকৰ দৰমহা পুনৰবাৰ জনাইছোঁ যে এতিয়া দেশৰ উপৰাষ্ট্ৰপতি হোৱাৰ পথত আগবাঢ়িছে জগদীশ ধনখড় আৰু ইতিমধ্যে বিজেপিয়ে নিশ্চিত কৰিছে উপৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থী নাম আৰু ইতিমধ্যে বিজেপিৰ প্ৰাৰ্থী হিচাপে জগদীশ ধনখড়ৰ মনোনয়নো দাখিল কৰা বুলি জানিব পৰা গৈছে আৰু ইতিমধ্যে লোকসভাৰ লগতে ৰাজ্যসভাৰ বিজেপি দলৰ একক সংখ্যাগৰিষ্ঠতা থকাৰ বাবেই বৰ্তমান এক প্ৰকাৰ নিশ্চিত হৈ পৰিছে জগদীশ ধনখড়ৰ বিজয়ৰ কথা আৰু পূৰ্বতে ৰাষ্ট্ৰপতিৰ বেতন আছিল 1,25,000 টকা আৰু বৰ্তমান ই মাহিলী বেতন বৃদ্ধি হৈ 5,00,000 টকা হৈছেগৈ পুনৰবাৰ জনাইছোঁ যে দেশৰ পৰৱৰ্তী উপৰাষ্ট্ৰপতি পদৰ বাবে বিজেপিয়ে ইতিমধ্যে প্ৰাৰ্থী হিচাপে জগদীশ ধনখড়ক মনোনয়ন কৰিছে আৰু ইয়াৰ পিছতেই মনোনয়ন দাখিল কৰা হৈছে আৰু লগতে এতিয়া যেন নিশ্চিত হৈ পৰিছে যেন দেশৰ পৰৱৰ্তী উপৰাষ্ট্ৰপতি হোৱাৰ পথত আগবাঢ়ি আছে জগদীশ ধনখড় কিয়নো লোকসভা আৰু ৰাজ্যসভাত বিজেপি দলৰ একক সংখ্যাগৰিষ্ঠতা থকাৰ বাবে বৰ্তমান এক প্ৰকাৰৰ নিশ্চিত হৈ পৰিছে জগদীশ ধনখড়ৰ বিজয়ৰ কথা আৰু ইতিমধ্যে 18 জুলাই তাৰিখে অনুষ্ঠিত হৈছে দেশৰ 16তম ৰাষ্ট্ৰপতি নিৰ্বাচন আৰু ইয়াৰ পিছতে অনুষ্ঠিত হ'ব দেশৰ উপৰাষ্ট্ৰপতি নিৰ্বাচন আৰু ইতিমধ্যে বিজেপিয়ে নিশ্চিত কৰিছে উপৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থীৰ নাম আৰু ইতিমধ্যে বিজেপিৰ প্ৰাৰ্থী হিচাপে জগদীশ ধনখড়ৰ মনোনয়ন দাখিল কৰা হৈছে আৰু ক্ৰম আগবাঢ়ি আছে উপৰাষ্ট্ৰপতি হোৱাৰ পথত ক্ৰম আগবাঢ়ি আছে জগদীশ ধনখড় আৰু উল্লেখযোগ্য যে জগদীশ ধনখড় ইতিমধ্যে প্ৰাক্তন সাংসদ বিধায়ক তথা ৰাজ্যপাল আছিল লগতে তেওঁ এতিয়া উপৰাষ্ট্ৰপতি হোৱাৰ পথত আগবাঢ়ি আছে কিয়নো লোকসভাৰ ৰাজ্যসভাৰ বিজেপি দলৰ সংখ্যা একক সংখ্যাগৰিষ্ঠতা থকাৰ বাবেই তেওঁৰ নিশ্চিত তেওঁৰ বিজয় নিশ্চিত হোৱা বাৰুকৈ পৰিলক্ষিত হৈছে